নমস্কাৰ দৰ্শক সকল আপোনালোকে চাই আছে টপ অসম লৈ আহিছো কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত কন্যাৰ সাফল্যত আনন্দিত হৈ পৰা পিতৃয়ে মিঠাই আনিবলৈ যাওঁতে পতিত হ'ল ভয়ংকৰ দুৰ্ঘটনাত এই শোকাবহ দুৰ্ঘটনা সংঘটিত হয় কলিয়াবৰত তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হয় দেবেন ডেকা নামৰ এজন লোক জানিব পৰা মতে আজি ঘোষণা কৰা মেট্ৰিকৰ ফলাফলত দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে দেবেন ডেকাৰ কন্যা অতি অভাৱী পৰিয়ালৰ হৈও কন্যাই মেট্ৰিকৰ উত্তীৰ্ণ হোৱাৰ আনন্দত আত্মহাৰা হৈ পৰে পিতৃৰ লগতে গোটেই পৰিয়াল কন্যাৰ সাফল্যৰ ফূৰ্তিত ওচৰ চুবুৰীয়াক চাহ খাবলৈ ঘৰলৈ আমন্ত্ৰণ জনাব বিচাৰিছিল পৰিয়ালটোৱে সেইবাবেই দেবেন ডেকাই মিঠাই আনিবলৈ যাওঁতে এখন তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিয়ে তেওঁ পিছত এই দুৰ্ঘটনাত আহত দেবেন ডেকাক সংকটজনক অৱস্থাত জখলাবন্ধা হস্পিটেলত ভৰ্তি কৰোৱা হয় আহিছো দ্বিতীয়টো খবৰলৈ সেবাই আজি আকস্মিকভাৱে ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলে কাৰোবাক যদি দি গ'ল হাঁহি আন কাৰোবাক আকৌ দি গ'ল কান্দোন কোনোৱে যদি এক বা দুই নম্বৰৰ বাবে স্থান লাভৰ পৰা বঞ্চিত হৈ হতাশাত ভাগি পৰিল আন কোনোৱে আকৌ গোটেই বছৰটো পঢ়িও সফলতা অৰ্জন কৰিব নোৱাৰি দুৰ্ভাগ্যক ধিয়ালে কিন্তু পৰীক্ষাৰ অৰ্থই যে সফলতা আৰু বিফলতা আৰু বিফল হোৱাৰ অৰ্থই জানো শেষ হৈ যোৱা বুজায় সেয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰীক্ষাত সফলতা লাভ কৰাসকলক অভিনন্দন জনাই বিফল হোৱাসকলৰ বাবেও লিখিলে দুআষাৰ টুইটাৰত বিফল পৰীক্ষাৰ্থীসকলক ভাগি নপৰিবলৈ আহ্বান জনাই মুখ্যমন্ত্ৰীয়ে লিখিছে এটা পৰীক্ষাই আপোনাৰ কেৰিয়াৰ বনাব বা ভাঙিব নোৱাৰে টুইটত আকৌ তেওঁ লিখিছে সফলতা হৈছে অধ্যৱসায় আৰু কঠোৰ পৰিশ্ৰমৰ ফল তোমাৰ ফলাফলক আৰম্ভণি হিচাপে চোৱা শেষ হিচাপে নহয় তুমি এতিয়াও মাইলৰ পিছত মাইল যাবলৈ আছে এয়া মাথো সন্মুখলৈ বুলি এটা সৰু খোজহে আহিছো শেষৰটো খবৰলৈ 26 এপ্ৰিলত জালুকবাৰীৰ সুধাকণ্ঠ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰত সংঘটিত হৈছিল এই শোকাবহ ঘটনা পৰিয়ালৰ সৈতে ফুৰিবলৈ গৈ সমাধি ক্ষেত্ৰত বিদ্যুৎপৃষ্ট হৈ মৃত্যু খাবটিবলগীয়া হৈছিল এজন ছাত্ৰই পাণ্ডুৰ নিবাসী সেই ছাত্ৰজনৰ নাম আছিল শুভম ৰয় 16 বছৰীয়া কিশোৰজনে এইবাৰ অৱতীৰ্ণ হৈছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাত শুভমৰ মৃত্যুৰ প্ৰায় এমাহ পিছত আজি ঘোষণা কৰা হৈছে মেট্ৰিক পৰীক্ষাৰ ফলাফল কিন্তু আজি পৰীক্ষাৰ খবৰ জানিবলৈ ইহ জগতত নাই শুভম সেই পৰীক্ষাত পুত্ৰৰ সফলতা অৰ্জনৰ পিছতো আজি কান্দোনত ভাগি পৰিছে ছাত্ৰজনৰ পিতৃ মাতৃ উল্লেখযোগ্য যে আজি ঘোষিত মেট্ৰিকৰ ফলাফলত মুঠ 53% নম্বৰসহ দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে শুভম আজিৰ খবৰ ইমানেই আছিল অন্যান্য ন ন খবৰৰ বাবে আপোনালোকে চাই থাকিব টপ অসম যদিহে আপোনালোক নতুন দৰ্শক তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ